तपाई अहिले हेर्दै हुनुहुन्छ तपाईको आफ्नै YouTube च्यानल गोर्खा ध्वनि। कृपया हाम्रो च्यानललाई सब्स्क्राइब गरी सँगै आउने घण्टीलाई थिचेर हाम्रो च्यानलका हर एक भिडियोहरू हेर्न नभुल्नु होला। सांसदको अप्रकाण्ड र राजनीति उहाँ कसरी अनुभव कसरी अलग अनुभव करिछु किले यहाँ आम भिडियो फुटेज एटाउ कथा जानि पाइछु जे भास्कर शर्मा कथा आइछे। भास्कर शर्मा कथा जति आइछे तेति आम राजनीति हुमाइछे बुली आम गम पाइछु। आरो भास्कर शर्माक आम गुवाहाटीतु लोक करिछु किले एक घटना आज आज नहय 8 तारिखत होइछे। आम 10 तारिखे नहय आम 14 तारिखे आम भास्कर शर्माक हाइकाट करिछु आरो इयाक आम दाबी जनाइछु আপোনালোকে কি করিব কি নকৰে আমি নাজানো। রাজনীতির লগত আপোনালোকে কি অংক নিমিলা অংক আছে কিন্তু সাধারণ মানুহ আজি বলি পঠা হৈছে তেওঁ মুক্তি কৰাৰ ক্ষেত্ৰত আপোনালোকে কি কৰিব লাগে কি নকৰিব লাগে আৰু আমি আহ্বান জনাও আপোনালোকক কিন্তু ইয়াত গুৰুত্ব ল'ব লাগিব। অনৰ্থ কালি তাৰিখত সেই মানুহজন যদি কিবা এটা কিন মানছি হয় কিন্তু জনতা ক্ষোভিত ৰাইজে যিকোনো পৰিস্থিতি আজি জাগুন অঞ্চলত হ'ব পাৰে তাৰ কাৰণে জবাবদিহি কিন্তু দুই পক্ষ হ'ব। আচলতে আপোনাৰ ভাস্কৰ শৰ্মাৰ যি ৰাজনৈতিক ষড়যন্ত্ৰৰ বলি দিনানাথ উপাধ্যায় হৈছে নেকি আপোনালোকৰ অনুভৱ কেনেকুৱা হৈছে নেকি? এতিয়ালৈকে অনুভৱ কৰা নাই কিন্তু ব্যক্তিগত এটা বাগানৰ খাটি খোৱা মানুহ ৰাধা চেতিয়ালৈ কথাটো ওলাই আছে। ৰাধা চেতিয়ালৈ কথা ওলাই আছে আৰু তেওঁৰ বন্ধু পৰম বন্ধু বুলি ভাস্কৰ শৰ্মাৰ কথা ওলাইছে। আমি যোনটো দেখিব পাইছোঁ সেইটোৱে কৈছোঁ সেইটো সেইকাৰণে ৰাধা চেতিয়া বাগানৰ পৰা তেওঁ নিছে যেতিয়া ৰাধা চেতিয়াৰ লগতে কিবা হ'ব পাৰে কিন্তু ৰাধা চেতিয়া তেওঁ আৰু ধনী মানি মানুহ হয় তেওঁলোকৰ কিবা নিমিলা অংক এটা হ'ব পাৰে স্বাভাৱিক কথা কিন্তু খাটি খোৱা মানুহ এজনৰ কাৰণে পৰিয়ালৰ তেওঁ এজন আচলতে উপাৰ্জন কৰা মানুহ আছিল। আজি পৰিয়ালৰ দহটা দিনে আপোনালোকে চাব আজি চৌকা জ্বলা নাই ল'ৰাটো ভাগি পৰিছে কালি বেমাৰ হোৱাৰ পক্ষত আছে জনতা ক্ষোভিত হৈ আছে। সেইকাৰণে জনতাক আচলতে আমি চম্ভালিব লাগিব অসমখনত চম্ভালিব লাগিব অসমৰ সমাজ ব্যৱস্থাক চম্ভালিব লাগিব। সেইকাৰণে আজি দেখিছে আপোনালোকে চাহ জনগোষ্ঠী ছাত্ৰ সন্থা ওলাইছে অসম জাতীয় যুৱ টাই অসম যুৱ পৰিষদ আহিছে খাংচা ষ্টুডেণ্ট ইউনিয়ন আহিছে সমস্ত ষ্টুডেণ্ট ইউনিয়নখিনি আচলতে এটাই আমি ভাবিছোঁ জাগৰণ অঞ্চলত যি সুকুল পৰিস্থিতিৰ যি সৃষ্টি হ'ল এইটো যাতে নহয় আৰু পুনৰ এই শান্তি সম্প্ৰীতিটো ঘূৰাই আহক এই আমাৰ আহ্বান। ঠিক এটা প্ৰশ্ন কৰিছোঁ সংবাদ মানৰ যোগেদি পৰেশ বৰুৱা ডাঙৰীয়ালৈ আপুনি কি মেছেজ দিব? পৰেশ বৰুৱা ডাঙৰীয়ালৈ এটাই মেছেজ দিব বিচাৰিছোঁ বিশেষকৈ জনগোষ্ঠী হিচাপত গোৰ্খা জনগোষ্ঠীয়ে কেতিয়াও আলফা স্বাধীনৰ এই সংগ্ৰামত বিৰোধিতা কৰা নাই নকৰে বৰঞ্চ এহেমত বহু আমাৰ সংগ্ৰামী ডেকা তেজালে তেজত ৰাঙলী হৈছে এইটো অসমবাসী জানে ভাৰতৰ ইতিহাসত লিপিবদ্ধ আছে। আৰু এই ক্ষেত্ৰত আমাৰ জনগোষ্ঠীৰ যিখিনি ভদ্ৰতা নম্ৰতা জাতীয়তা ভাৱ আৰু এই ৰাজ্যৰ প্ৰতি থকা মৰম পৰেশ বৰুৱা ডাঙৰীয়া ভালকৈ জানে। সেইকাৰণে এই ভদ্ৰ এই সমাজ ব্যৱস্থাত থকা গোৰ্খা জনগোষ্ঠীৰ সাধাৰণ খাটি খোৱা মানুহজনক অতি শীঘ্ৰে আমি সমস্ত অসমবাসী হৈ গোৰ্খা ছাত্ৰ সন্দৰ্ভত তেওঁক আহ্বান জনাইছোঁ যে অতি শীঘ্ৰে তেওঁক মুক্তি